হেল্ল' এভৰিওৱান, মই প্ৰিয়াক্ষী আপোনালোক সকলোকে ডিজে ব্লগছলৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো ময়ে আৰম্ভ কৰিলোঁ কাৰণ আজি 22 মে', আজি হৈছে এখেতৰ জন্মদিন আৰু এই জন্মদিন কাৰণে মই সৰুকে কিবা এটা এৰেঞ্জ কৰিছোঁ আৰু এখেতে গম নাপায়, সেইবাবে ময়ে ভিডিঅ'টো মনে মনে আৰম্ভ কৰিছোঁ। চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু আমাৰ আগৰ ভিডিঅ'খিনি আপোনালোকে চাই মৰম দিয়াৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। আগলৈ এনেকৈ মৰম দি যাব তাকে আশা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাওক এতিয়া। কি কৈছা এইবোৰ? হ'ব কিনো কিনো সৰু এইবোৰ কি আৰু আজি কাৰোবাৰ বাৰ্থডে আছে বাপৰে, সেইবিলাক মই হাতে এনেকৈ বনাইছোঁ। কে মাই গড, নিজে বনাইছা নেকি? নিজে বনাইছোঁ। গাইজ, মানে মনে মনে ক'বলগীয়া হৈছে অলপ লাহে লাহে, মানে আজি হ'ল মোৰ বাৰ্থডে আৰু আজি হ'ল 22 মে', আজি মোৰ বাৰ্থডে। গতিকে মই যিহেতু মোৰ পৰিবাৰৰ ঘৰত আছোঁ, গতিকে তেওঁ আয়োজন কৰিছে কিবা কিবি সৰু সুৰা, মানে ছাৰপ্ৰাইজ দিছে আৰু। মোৰ লাইফত এনেকুৱা কেক চেক কাটি পোৱা নাই, সঁচা কথা কৈছোঁ, মোৰ লাইফত এইবোৰ কৰিব নাই দেই। সৰুতে মাহঁতে বুট চুট দিছিলে আৰু, কিন্তু এইবোৰ লাইফত প্ৰথমবাৰ কৰিছোঁ। যিহেতু বিয়া পতাৰ পিছত তেওঁ এইবোৰ আগভাগ লৈছে আৰু। ঠিক আছে, চাই থাকিব, বাৰ্থডে' পূৰা গোটেইখিনি দেখাই আছোঁ কি হয়। ঠিক আছে, কোন আছিলে? ববি হয়নে? এইফালে চোৱা, এয়া তৃষ্ণা, মানে ঘৰৰ ওচৰতে হয় তৃষ্ণা। তাই আহিছে বাৰ্থডে কাৰণে আহিছে। এই কাষত আছে ওচৰৰ ভণ্টি এগৰাকী গুণগুণ, আৰু এগৰাকী মানুহ চিনি পোৱা নাই, কোন নাজানো, আৰু সেইকেইটা ভাইটি ওচৰৰে আহিছে আৰু ন। অঁ বঢ়িয়া, তুমি দেখোন বাৰ্থডে চাৰ্থডে কা চিকা ল'ব পাৰিম, ইমান ধুনীয়াকৈ তুমি হেৰি কৰিছা, ডেকৰেশ্যন কৰিছা, অঁ ভাল লাগিছে। আছে ভাল কৰিছে ন, অঁ। আৰু এয়া আছিলে দীপাংকৰ ন, এইফালে লাষ্ট কৰিছে। এয়া আমাৰ পুতলা বাৰ্থডে খাব আহিছে সীমন্ত। এয়া মায়ে চাকি জ্বলাই আছে বা ৰাইজ আহিছে। এয়া আমাৰ ভকত, ভকতসকলে এজন এজন ভকত বা এয়া বাৰ্থডে বাৰ্থডে পাতিব আৰু মানে আজি আগতে এয়া অৱস্থা কৰিলে ৰাইজ দেখিছে, আনিলে আৰু একো নকৰিলো। ৰ'ব, এই চাওক, এইটো মই বুকে নিজে, এইটো বুকে
Bye bye.